Namaskar, a video to Zugedi. A homo hubologa special tetor, hehutia, cobor humu, dibobisar, zihokola, itimate, unique idea, lafkurile, hehokol, zotesto, onisata, pocket of a special tet, ketia hubo, or big gapon ketia, pokahubo. Our itimate, pihokola gomepa is a special tetor, hondor hot, a special tetor, empire committee at a hidantro gohon curisil, or duheza equison or Mars mahot, special tet, unustito corata hidantro gohon curisil. যদিও সিদ্ধান্ত গ্রহণ কৰিছিল কোনো তাৰিখ নিৰ্দিষ্ট কৰা নাছিল আৰু সেই সিদ্ধান্ত গ্রহণ কৰাৰ পিছতে স্পেশাল টেটৰ তাৰিখ নিৰ্দিষ্ট কৰিবৰ বাবে গুৱাহাটীত এক প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত হৈছিল কিন্তু অনুষ্ঠিত হোৱাৰ পাছত আজি পৰ্যন্ত এই ভিডিঅ' প্ৰস্তুত কৰা পৰ্যন্ত স্পেশাল টেটৰ তাৰিখ ঘোষণা কৰি কোনো ধৰণৰ বিজ্ঞাপন প্ৰকাশ হোৱা নাই তথাপি অসমৰ বহু হাজাৰ স্পেশাল টেট দিবলগীয়া কেন্ডিডেট যথেষ্ট আশংকা আছে পকেটতে কেতিয়া হ'ব কি তাৰিখে সম্ভাৱনা আছে আৰু আপোনালোকে গমি পাইছে যে 2021 চনৰ 31 মে'ত অসমত বিধানসভা নিৰ্বাচন হোৱাৰ কথা আছে গতিকে তাৰ পূৰ্বে যদি স্পেশাল টেট অনুষ্ঠিত নহয় তেতিয়া হলে গুটি কথাখিনি দেৰি হৈ যাব আৰু সেই কাৰণে মাঝে মাঝে যে প্ৰতিবাদী কাৰ্যসূচী হৈ আছে সেয়াও যথেষ্ট সমৰ্থনযোগ্য আৰু ময়ো কুমাৰ বসন্ত আসাম ইউটিউব চেনেলৰ যোগেদি স্পেশাল টেট দিবলগা সকলো লোককে যথেষ্ট সজাগ কৰি আছো যাতে কোনো বহি নাথাকিব আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী হওক ধৰণা হওক আপোনালোকে যিকোনো স্মার্ট পত্ৰৰ যোগেদি হওক জি পৰ্যায়ৰ হওক আপোনালোকে সক্ৰিয় হৈ থাকি খুনকালা স্পেশাল টেট অনুষ্ঠিত কৰিবৰ কাৰণে যি সমূহ কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব লাগে গ্ৰহণ কৰি থাকক তাৰ লগতে মই আপোনালোকক হেহুতিয়া খবৰ হিচাপে যে কবলৈ লৈছো সেই কথাটো হৈছে যে ইতিমধ্যে স্পেশাল টেটৰ সন্দৰ্ভত আমাৰ হাতত আহি পৰা বিশেষ খবৰ অনুসৰি যে শিক্ষামন্ত্রী ডাঙৰিয়াই স্পেশাল টেট পতাৰ গ্ৰীণ সিগনেল দিছে গতিকে এতিয়াও তাৰিখ নিৰ্দিষ্ট কৰিব পৰা নাই তথাপি শিক্ষামন্ত্রী মহোদয়ৰ পৰা এই গ্ৰীণ সিগনেলটো নহাৰ বাবে সেউ সংকেতটো নহাৰ বাবে স্পেশাল টেটৰ ক্ষেত্ৰত আউল লাগি আছিল গতিকে এটো এটা ভাল খবৰে স্পেশাল টেট হোৱাৰ সম্ভাৱনা আছে আৰু মাৰ্চত যদি নহয় হয়তো ফেব্ৰুৱাৰীটো হ'ব পাৰে অৱশ্যে মাৰ্চ মাহতে স্পেশাল টেট হোৱাৰ সম্ভাৱনা বেকট কৰি ইতিমধ্যে মাইনুচ পকা হৈছিলে বা এই সন্দৰ্ভত শিক্ষা বিভাগৰ যি এম্পাৱাৰ্ড কমিটি আছে স্পেশাল টেটৰ সেইসকলেও আলোচনা কৰিছিলে এতিয়া মই এই ভিডিঅ'টোৰ যোগেদি দুটা গুৰুত্বপূৰ্ণ কথা ক'ম এটা হৈছে ইতিমধ্যে মই উল্লেখ কৰিলোঁ যে শিক্ষামন্ত্রী মহোদয়ৰ পৰা এইটো ক্ষেত্ৰত সেউজ সংকেত আহিছে স্পেশাল টেট অনুষ্ঠিত কৰাৰ সন্দৰ্ভত আৰু লগতে মই জনাওঁ যে এই ডিচেম্বৰৰ 31 তাৰিখৰ ভিতৰত আমি এটা আশা কৰি আছোঁ ডিচেম্বৰ 31 তাৰিখৰ ভিতৰত হয়তো এতিয়ালৈকে মই তাৰিখটো নিৰ্দিষ্ট কৰি দিব নোৱাৰোঁ আপোনালোকক কিন্তু সম্ভাৱনা এটা পোৱা গৈছে হয়তো 31 ডিচেম্বৰৰ ভিতৰত স্পেশাল টেটৰ সন্দৰ্ভত পাব্লিক নটিচ বাতৰি কাকতত প্ৰকাশ হ'ব এনে এটা খবৰ আমি শেহতীয়াকৈ লাভ কৰিছোঁ গতিকে আপোনালোকে আশা ৰাখক মানে স্পেশাল টেট নহ'ব বুলি ভাবিব নালাগে কিন্তু তাৰ লগতে মই এই কথাটো সজাগ কৰি থওঁ যে আপোনালোকে স্পেশাল টেট হ'ব বুলি একেবাৰে নিৰ্লিপ্ত হৈও নাথাকিব আপোনালোকে স্পেশাল টেট হোৱাৰ ক্ষেত্ৰত সজাগ আৰু সচেতন হৈ শিক্ষা বিভাগৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ লগতে শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ চেষ্টা কৰক বিভিন্ন গণতান্ত্ৰিক পদ্ধতিৰে আপোনালোকৰ মনৰ কথাখিনি বা প্ৰতিবাদ আকাৰে জনাবলৈ চেষ্টা কৰি থাকিব আৰু তাৰ লগত মই সংগতি ৰাখি আৰু এটা কথা কওঁ সেইটো হৈছে যে স্পেশাল টেটৰ কাৰণে অকল আপোনালোকে কেতিয়া হ'ব এনেধৰণৰ অনিশ্চয়তা কৰি থাকিলেই নহ'ব নিজকো সাজু কৰি তুলিব লাগিব আৰু আমি পোৱা তথ্যমতে স্পেশাল টেট কম দিনতে অনুষ্ঠিত কৰাৰ যি সিদ্ধান্ত হৈছে যে ফেব্ৰুৱাৰী যদি শেষৰ ফালে হৈ যায় ইচ্ছা কৰিলে চৰকাৰখনে আচলতে জানুৱাৰী মাহতো অনুষ্ঠিত কৰিব পাৰে কাৰণ হায়াৰ ছেকেণ্ডেৰী টেট জানুৱাৰী 10 তাৰিখে অনুষ্ঠিত হোৱাৰ কথা আছে চেণ্ট্ৰেল টেট জানুৱাৰী 31 তাৰিখে হোৱাৰ কথা আছে তেনেস্থলত স্পেশাল টেট জানুৱাৰী মাহত অনুষ্ঠিত কৰিব নোৱাৰাৰ কোনো কাৰণ নাই স্পেশাল টেট পাতিবলৈ চৰকাৰখনৰ সদিচ্ছাৰহে প্ৰয়োজন তথাপি মই আপোনালোকক জনাওঁ যে যিহেতু শিক্ষামন্ত্ৰী পৰ্যায়ত এই বিষয়ত চিন্তা চৰ্চা হৈছে সেউজ সংকেত আহিছে গতিকে খুব হয়তো কম অলপ সোনকালেও হয়তো স্পেশাল টেট হৈ যাব পাৰে কিন্তু আপোনালোকে যদি পঢ়া শুনা নকৰে মানে স্পেশাল টেটৰ কাৰণে যদি আপোনালোক সাজু নহয় তেতিয়াহ'লে আপোনালোকৰ লোকচান হ'ব গতিকে আপোনালোকে নিজক সাজু কৰি তোলক আৰু সাজু কৰাৰ ক্ষেত্ৰত মই ইতিপূৰ্বে ভিডিঅ' প্ৰস্তুত কৰি জনাইছিলোঁ যে কি কি পঢ়িব লাগিব সেই বিষয়ে জনাইছিলোঁ আকৌ এইটো ভিডিঅ'ত মই আপোনালোকক মনত পেলাই দিওঁ সেইটো হৈছে যে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই টেটৰ উপযোগী বিভিন্ন ভিডিঅ'ৰ লিংক মই দি থৈছোঁ প্লেলিষ্ট হিচাপে দিছোঁ তাৰমানে কেইবাটাও ভিডিঅ'ৰ থোপাই এটা প্লেলিষ্ট কৰি মই তাৰ লিংক ডেছক্ৰিপশ্যনত দি থৈছোঁ আপোনালোকে ডেছক্ৰিপশ্যনৰ সেই লিংকত এবাৰ ক্লিক কৰিলে গোটেই ভিডিঅ'খিনি পাই যাব আৰু আপোনালোকে সাজু হৈ থাকক আৰু আগতে মই উল্লেখ কৰিছিলোঁ যে 2019 চনত যি নৱেম্বৰ মাহত আছাম টেট হৈছিলে সেই আছাম টেটৰ লগত স্পেশাল টেটৰ চিলেবাছ প্ৰায় একেই হ'ব গতিকে আপোনালোকে আছাম টেটৰ চিলেবাছ ফ'ল' কৰি পঢ়া শুনা কৰক আৰু কুমাৰ বসন্ত আছামৰ ফালৰ পৰাও আপোনালোকক যথেষ্ট ভিডিঅ' দিয়া হৈছিল আগতে গতিকে যিসকলে চোৱা নাই চাই ল'ব নিশ্চয় উপকৃত হ'ব পাৰিব আজি আপোনালোকক মই ভাল খবৰসমূহৰ ভিতৰত কি কি ক'লোঁ গম পালে যে স্পেশাল টেটৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীৰ সেউজ সংকেত আৰু 31 ডিচেম্বৰৰ ভিতৰত
বিজ্ঞাপন লওয়ার সম্ভাবনা আর স্পেশাল টেট অনুষ্ঠিত করার ক্ষেত্রে শিক্ষা বিভাগে যোগাত্মকভাবে চিন্তা চর্চা করেছে। গতি এই ক্ষেত্রে আপনাদেরকে সজাগ আর সচেতন হোক এইখানে কথা কই মানে আজ সামরণি মারব বিচার ভিডিওটি যিমান পারে শেয়ার করুক যাতে সকলে খবর পায় আর আপনার মনের কথা কমেন্ট সেকশনত লিখব। ভিডিওটি ভাল পালে লাইক করব, যদি চ্যানেলটি সাবস্ক্রাইব করা নাই আপনার আশা আকাঙ্ক্ষা পূরণ করার স্বার্থত কুমার বসন্ত আসামে দীর্ঘদিনেরপর যে প্রচেষ্টা হাতত লৈ আছে টেটর লগতে ভেঞ্চার শিক্ষানুষ্ঠানের বা বাতরি নিয়মিয়াক যোগান ধরে আসাম লোকক জীবন আর জীবিকার সুরক্ষা করার স্বার্থত আর ভবিষ্যৎ উজ্জ্বল করে তোলার স্বার্থত লগতে সপন বাস্তবত রূপ দিয়ার স্বার্থত কুমার বসন্ত আসামের এই প্রয়াসক আপনি যদি সমর্থন করে চ্যানেলটি জোল সাবস্ক্রাইব করব। ধন্যবাদ, জয় আসাম।